নমস্কাৰ সকলোলৈকে আহক আজি এটা চয়াবিনৰ সোৱাদ লগা ৰেচিপি বনাওঁ পেন এখন গৰম হ'বলৈ দি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালদৰে গৰম হ'বলৈ দিব ভালদৰে যেতিয়া গৰম হ'ব কোমলাই লোৱা চয়াবিনখিনি দি দিব লাগিব আৰু সোৱাদমতে নিমখ দিব আৰু হালধি গুড়ি দি চয়াবিনখিনি অলপ সময় ভাজি ল'ব লাগিব যদি আপোনালোকৰ মোৰ এই ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন এণ্ড ব্লগছ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলাইকণটো অন কৰি ৰাখিব চয়াবিনখিনি অলপ সময় ভাজি লোৱাৰ পিছত উঠাই ৰাখিব পুনৰ অলপমান সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালদৰে গৰম হ'বলৈ দিব এতিয়া কাটি লোৱা আলুখিনি ভাজি ল'ব লাগিব সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি অলপ সময় ভাজি উঠাই ৰাখিব লাগিব তেনেই সাধাৰণ ৰেচিপি যদি আপোনালোকে এই পদ্ধতিৰে চয়াবিনৰ ৰেচিপি বনাই খোৱা নাই এবাৰ বনাই খাই চাবচোন আলুখিনিও উঠাই ৰাখিব পুনৰ অলপমান সৰিয়হৰ তেল দি দিব আৰু এতিয়া তাত তেজপাত এখিলা দি দিব আৰু মিহি মিহিকৈ কাটি লোৱা পিঁয়াজ দিব আৰু খুন্দি লোৱা আদা আৰু নহৰু দি দিব তাৰপিছত কেঁচা গোন্ধ গুচি যোৱালৈকে ভালদৰে ভাজি ল'ব এতিয়া মিহি মিহিকৈ কাটি লোৱা বিলাহী দি দিব লাগিব আৰু বিলাহীখিনি দিয়াৰ পিছতো ভালদৰে ভাজি ল'ব লাগিব সোৱাদমতে নিমখ দিব আৰু হালধি গুড়ি দি দিব তাৰপিছত ভালদৰে মিহলাই ল'ব এতিয়া ভাজি ৰখা চয়াবিন আৰু আলুখিনি দি মছলাৰ সৈতে লৰাই লৰাই কিছু সময় ভাজিব লাগিব এতিয়া অলপমান পানী দি দিব আৰু পানীখিনি দি ভালদৰে মিহলাই ল'ব এতিয়া জিৰা গুড়ি ধনিয়া গুড়ি কাশ্মীৰী ৰেড চিলি পাউদাৰ অলপমান মিট মছলা আৰু গৰম মছলা গুড়ি দি দিব আৰু দি ভালদৰে মিহলাই কিছু সময় পুনৰ উতলাব লাগিব এতিয়া কেঁচা জলকীয়া দুটা মাজেৰে কাটি দি দিব আৰু দি ভালকৈ মিহলাই ল'ব এয়া চয়াবিনৰ টেষ্টি টেষ্টি ৰেচিপি ৰেডি ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু টিপিকা কিটচেন চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পুনৰ উপস্থিত হ'ম আজিলৈ আহিলোঁ ধন্যবাদ